हेलो बंधुসকল वेलकम बैक टू माय चैनल आमादेर किचन। আজি মই আপোনালোকৰ কাৰণে এটা ব্ৰেণ্ড নিউ ৰেচিপি লৈ হাজিৰ হৈছো। আজি মই যেটো ডিশ বনাই আছো এই ডিশটো হৈছে দই পটল। এই ৰেচিপিটো সম্পূৰ্ণ ভেজ হয়, পিওর ভেজ। বলক তেন্তে আমি চাই লওঁ আমাৰ কি কি ইনগ্ৰেডিয়েন্টস লাগিব এই ৰেচিপিটো বনাবৰ কাৰণে। সবৰ প্ৰথমতে মই লৈ লৈছো পটলখিনি মই গুটেখিনি বাকলি এৰুৱা নাই, অলপ অলপকে বাকলি মই থৈ দিছো মাজে মাজে আৰু মই এইটো দুটা সাইডৰ ফালে এনেকে কাটি লৈছো অলপ অলপকে। আমাৰ সবৰ প্ৰথমতে লাগিব 2 চামুচ তেল, তাৰ পিছত মই লৈছো দুটা লং আৰু অলপ দারচিনি, নিমখ, হালধি, টেঙা দই, মই হাফ কাপ লৈছো, ৰেড চিলি পাউডাৰ আৰু 6টা কেঁচা জলকীয়া আৰু 2 চামুচ ফলা কাজু লৈছো। কাজু আৰু কেঁচা জলকীয়াখিনি মই তিয়াই থৈছো আৰু লৈছো জিৰা পাউডাৰ আৰু কোৰিয়েন্ডাৰ পাউডাৰ মানে ধনিয়া পাউডাৰ। আহক আমি ৰেচিপিটো এতিয়া স্টাৰ্ট কৰো। কেৰাহী গৰম হৈ গল, এতিয়া মই তাতে দি দিছো মই লোৱা 2 চামুচ তেলখিনি। কেৰাহীৰ তেল গৰম হওঁতে হওঁতে মই এতিয়া এইখিনিত নিমখ আৰু হালধি অলপ অলপ সানি লম। ভালকে মই পটলবোৰত এতিয়া নিমখ আৰু হালধি সানি লম। পটলখিনি ফ্ৰাই হওঁতে হওঁতে কেঁচা জলকীয়া আৰু কাজু বাদামবোৰ মই পেষ্ট কৰি লম। কেঁচা জলকীয়া আৰু কাজু বাদাম মিক্স হৈ গ'ল, এতিয়া মই তাতে দি দিছো মই লোৱা দইখিনি। দইখিনিৰ সৈতে মই একেলগে গুটেখিনি ভালকে মিক্স কৰি লম। এই মিশ্ৰণটো আমাৰ ৰেডি হৈ গ'ল। পটলখিনি বেছি নাভাজো, অলপহে ভাজি এতিয়া উঠাম। এইখিনি তেলতে মই এতিয়া দি আছো দুটা লং আৰু 3 টুকুৰা দারচিনি। এইখিনিৰ পৰা যেতিয়া এটা ধুনীয়া স্মেল আহিব তেতিয়া মই তাত দি দিম 1 চামুচ ধনিয়া পাউডাৰ, 1 চামুচ ৰেড চিলি পাউডাৰ আৰু 1 চামুচ জিৰা পাউডাৰ মই কুহুমীয়া গৰম পানীত তিয়াই থৈছিলো। এইখিনি মই এতিয়া ইয়াত দি দিম। এই মছলাখিনি এতিয়া মই ভালদৰে ভাজি লম। তাৰ পিছতে মই ইয়াত এড কৰি দিম ভাজি ৰখা পটলখিনি। পটলখিনিৰ লগত মই এতিয়া ভালকে মছলাটো মিক্স কৰি লম আৰু মই এতিয়া এইখিনি 2 মিনিট সময়ৰ কাৰণে ঢাকি সিজিবলৈ কাৰণে থম। 2 মিনিট সময় হোৱাৰ পিছত মই ঢাকনটো উঠাই আকৌ ভালদৰে এবাৰ লৰাই দিম আৰু এইটো ষ্টেজত মই এতিয়া নিমখ, অলপ হালধি আৰু অলপ চেনি এড কৰিম। নিমখ মই দিছো সৰু চামুচেৰে আধা চামুচ, হালধিও মই দি আছো সৰু চামুচেৰে আধা চামুচ আৰু চেনি দি আছো আধা চামুচ। এইখিনি মই ভালদৰে মিক্স কৰি লম। তাৰ পিছত মই এড কৰি আছো মই বনাই ৰখা গ্ৰেভিটো। গুটিখিনি মই ভালকে মিক্স কৰি লম। দই আৰু কাজু বাদামৰ যেটো মিশ্ৰণ আমি এতিয়া ইয়াত এড কৰিছো, এইখিনি দিয়াৰ পিছত আমি ফ্লেমটো একদম কমাই দিম। আমি যেহেতু টেঙা দই ইউজ কৰিছো সেই কাৰণে কেতিয়াবা দইটো ফাটি যাব পাৰে আৰু এইটো খাবলৈ বেয়া হৈ যাব পাৰে, হেতু কাৰণে সদায় ফ্লেমটো কমাই ল'ব। এই ৰেচিপিটো বনাওতে মই পানী ইউজ কৰা নাই। পটলখিনি এতিয়া টেঙা দইটোতে সিজিব। আমি এইটো সিজিবৰ কাৰণে আকৌ 3 মিনিট সময়ৰ কাৰণে ঢাকি থম। 3 মিনিট হৈ যোৱাৰ পিছত মই ঢাকনটো উঠাই দিছো। তেলখিনি ওলাই আহিছে, তাৰ মানে আমাৰ ৰেচিপিটো পুৰা কমপ্লিট। এতিয়া বলক আমি সাৰ্ভ কৰি লওঁ। ফ্ৰেন্ডস, মোৰ আজিৰ দই পটল ৰেডি। গৰম গৰম ভাতৰ লগত সাৰ্ভ কৰিব আপোনালোকে, অথবা ৰুটি বা পোলাওৰ লগতো সাৰ্ভ কৰিব পাৰিব। এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেন্তে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, কমেন্ট কৰিবলৈ নাপাহৰিব। মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ সাবস্ক্ৰাইব কৰিব আৰু সাইডত থকা বেল আইকনটি প্ৰেছ কৰি দিব। মোৰ ভিডিঅ'টো দেখাৰ বাবে ধন্যবাদ। বাই।